অসমৰ জনপ্ৰিয় মহময়ী অভিনেত্ৰী শ্যামন্তিকা শৰ্মাৰ ফটোশ্বুটৰ কিছু বিশেষ দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। আৰু সেই ফটোশ্বুটসমূহ দেখাৰ পাছত আপোনালোকে এবাৰলৈ ক'বলৈ বাধ্য হ'ব, বলিউডৰ মহময়ী অভিনেত্ৰীসকলতকৈও অসমৰ শ্যামন্তিকা শৰ্মা কোনো গুণেই কম নহয়। লগতে আপোনালোকলৈ এটাই অনুৰোধ, যদি আপোনালোকে শ্যামন্তিকা শৰ্মাৰ ভিডিঅ' চাই ভাল পায়, ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰিয় বন্ধু বান্ধৱীসকল, বলকচোন এতিয়া ভিডিঅ'ৰ মাজলৈ যাওঁ।